হেজবেক কার বিচাৰি থাকে তো হেজবেক কার এখন দেখাইছো যিখন নাম হৈছে 1.5 লাখ টকা লৈ আহক হুন্ডা আমেজ লৈ যাওক নিউ লুকস গাড়ী যদি আপোনালোকে বেলেনু লম বুলি ভাবিছে তেতিয়া হলে লব পাৰে দাদা কন্টাক্ট কৰক স্ক্রিনৰ নাম্বাৰ আহি আছে দাদা নাম্বাৰটো সক কিমান মজা গাড়ী যদি আপোনালোকৰ পছন্দ হৈছে আহক দেৰি নকৰিব এই গাড়ীখন পাব আপোনালোকে নগাঁও প্ৰিমিয়াম কাৰ সব 1.5 লাখ টকা লৈ আহক ওয়াগনা লৈ যাওক সমাহৰ ওয়েটিং পিৰিয়ড দিব লাগিব তেতিয়াহে আপোনালোকে এনে ধৰণে এখন আৰ্টিকা নতুন লব পাৰিব কিন্তু কিয়নো আপোনালোকে নতুন কিনিব নতুন কিনিবলৈ সমাহ ওয়েট কিয় কৰিব চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব ফেসবুকটো ফলো কৰি ৰাখিব মই এনে ধৰণৰ ভিডিও আপোনালোকলৈ সদায় লৈ আহিম হাই গাইজ কি খবৰ আশা কৰো সকলো ভালে আছে আজি আহিছো মই প্ৰিমিয়াম কাৰছত আৰু বহুতে বিচাৰি থাকে যে 1 লাখ বা 1.5 লাখ টকাত এখন গাড়ী ল'ম বুলি কেনেকৈ ল'ব ক'ৰ পৰা ল'ব ইমান ধুনীয়া ধুনীয়া গাড়ী আছে আপোনালোকে হেচবেক গাড়ী পাব চেডান গাড়ী পাব লেক্সাৰী কাৰ পাব প্ৰিমিয়াম কাৰছ পাব সকলো ধৰণৰ গাড়ী আপোনালোকে এই প্ৰিমিয়াম কাৰছত পাব আৰু এই প্ৰিমিয়াম কাৰছটো আছে নগাঁৱৰ ঢিংগেটৰ মেট্ৰ' হস্পিটেলৰ সন্মুখতে আছে আৰু মোৰ ভিডিঅ' চাই বহুতে গাড়ী কিনিছে আৰু আপোনালোকে যদি কিনিম বুলি ভাবি আছে নেকি যদি আপোনালোকে কিনিম বুলি যদি ভাবি আছে তেতিয়াহ'লে খুব ভাল কথা আহক প্ৰিমিয়াম কাৰছলৈ প্ৰিমিয়াম কাৰছৰ পৰা আপোনালোকে এখন গাড়ী লৈ যাব পাৰিব আৰু সন্মুখত আছে এই প্ৰিমিয়াম কাৰছৰ নয়নদা আছে নয়নদা নমস্কাৰ নমস্কাৰ কি খবৰ দাদা একদম বঢ়িয়া তো দাদা যিহেতু আপোনালোকৰ শ্ব'ৰুমতো বহুত ভাল ভাল গাড়ী আনিছে বহুত ধুনীয়া ধুনীয়া গাড়ী আছে তো কিমান টকাৰ পৰা গাড়ী আৰম্ভ হৈছে দাদা গাড়ী মোটামুটি আপোনাৰ 3 লাখ খুব ধুনীয়া কথা আশা কৈছে মই আপোনালোকক যেনেকৈ কৈছিলোঁ যে 1 লাখ বা 1.5 লাখ টকা এটা যদি আপোনালোকে লৈ আহে তেতিয়াহ'লে এই দাদাজনক আপোনালোকে লক কৰিব লক কৰি আপোনালোকে এখন গাড়ী লৈ যাব পাৰিব আমি এই ক্ৰেটাখনৰ পৰা আৰম্ভ কৰোঁ দাদা ক্ৰেটাখন প্ৰাইচ কিমান ৰাখিছে আছে 11 লাখ 90 হাজাৰ 2020ৰ মডেল 11 লাখ 90 হাজাৰ টকা তেওঁলোকে ৰাখিছে 2020 চনৰ গাড়ী চাওক না কিমান ধুনীয়া হৈ আছে গাড়ীখন বহুতে কমেণ্ট কৰি থাকে মোক যে ক্ৰেটা লাগে ক্ৰেটা লাগে এইখন গাড়ী ডাউন পে'মেণ্ট কিমান দিব লাগিব ডাউন পে'মেণ্ট আপোনাৰ আহি যাব 3.5-4 লাখমান টকা আহি যাব 3.5-4 লাখ টকা যদি লৈ আহে তেতিয়াহ'লে ক্ৰেটা আপোনালোকৰ ঘৰত লৈ যাব পাৰিব নেক্সট দাদা এখন আছে ডিজায় এখনৰ প্ৰাইচ কিমান ৰাখিছে 5.5 লাখ টকা 5.5 লাখ টকা লৈ আহক আৰু ডিজায় এখন আপোনালোকৰ ঘৰত লৈ যাওক দাদা এখন 1.5 লাখমান দিলে ওলাব 1.5 লাখ টকা লৈ আহিলে আপোনালোকে এই ডিজাইনখন লৈ যাব পাৰিব চাওক না কিমান ধুনীয়া হৈ আছে ডিজাইনখন গাড়ীখন মই ভিতৰত দেখাই দিছোঁ দেখিছে কিমান ধুনীয়া হৈ আছে আৰু এই ডিজাইনখন যদি ল'ম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোক আহিব লাগিব প্ৰিমিয়াম কাৰছলৈ আহিব লাগিব প্ৰিমিয়াম কাৰছত আহিলে আপোনালোকে এই গাড়ীখন পাই যাব নেক্সট দাদা এখন আছে চেলেৰো প্ৰাইচ কিমান আহিছে এখনত 3,25,000 3,25,000 টকা চেলেৰো এখন মাইলেজ কিমান চলিছে বেলেনো জেতা আৰু এই গাড়ীখনৰ প্ৰাইচ ৰাখিছে 6,50,000 টকা গাড়ীখনৰ মই ভিতৰত দেখুৱাই দিছোঁ চাওক গাড়ীখন বন্ধ কৰা আছে বা যি কি নহওক যদি আপোনালোকে বেলেনো ল'ম বুলি ভাবিছে তেতিয়াহ'লে ল'ব পাৰে দাদাক কণ্টেক্ট কৰক স্ক্ৰীণৰ নাম্বাৰ আহি আছে দাদা নাম্বাৰটো আৰু কণ্টেক্ট কৰি আপোনালোকে এই বেলেনোখন লৈ যাব পাৰে দাদা নেক্সট আৰু এখন আছে বেলেনো নিউ লুকছৰ এখন 2021ৰ মডেল 2021ৰ আলফা মডেল ন আলফা মডেল হয় 2021চনৰ বেলেনো আৰু এখন যদি ল'ম বুলি ভাবিছে তো এখনো ল'ব পাৰে গাড়ীখনৰ মই বেক চাইডটো দেখুৱাই দিছোঁ দেখিছে আপোনালোকে আৰু এখন গাড়ী খুলিব নোৱাৰি বন্ধ কৰি ৰাখিছে গাড়ী চাওক না বহুত ধুনীয়া হৈ আছে 2 লাখমান দিলে আহিবনে 2 লাখ টকাত ওলাই যাব 2 লাখ টকা লৈ আহক আপোনালোকৰ ঘৰলৈ বেলেনোখন লৈ যাব পাৰিব যিখন বেলেনোৰ দ্বাৰা আপোনালোকে বিভিন্ন জেগাত ঘূৰিব পাৰিব ফুৰিব পাৰিব আৰু আপোনালোকে নিজৰ চাকৰি জেগালৈ লৈ যাব পাৰিব তো আহক দাদাক কণ্টেক্ট কৰক দাদা এখন কি গাড়ী হয় এক্সেণ্ট হুণ্ডাই এক্সেণ্ট এখনৰ প্ৰাইচ কিমান ৰাখিছে এখন 4,50,000 আছে 4,50,000 ব্লেক বিউটি বহুতে বিচাৰি থাকে কোলা গাড়ী তো আজি মই দেখাইছোঁ আপোনাৰ ব্লেক বিউটি এখন হুণ্ডাই এক্সেণ্ট যিখন এক্সেণ্টৰ দ্বাৰা আপোনালোকে বিভিন্ন জেগাত ফুৰিব পাৰিব ঘূৰিব পাৰিব এখনৰ প্ৰাইচ কিমান ৰাখিছে এখন 4,50,000 4,50,000 টকা যদি লৈ আহে তেতিয়াহ'লে আপোনালোকে এক্সেণ্টখন লৈ যাব পাৰিব ক'তো স্ক্ৰেচ নাই যদি পচন্দ হৈছে তো আপোনালোকে হুণ্ডাই এক্সেণ্ট লৈ যাব পাৰে ডাউন পে'মেণ্ট কিমান দিব লাগিব এখন 1.5 লাখ টকা লৈ আহক হুণ্ডাই এক্সেণ্ট আপোনালোকৰ ঘৰত লৈ যাওক নেক্সট দাদা এখন আছে আপোনাৰ ইক' স্পৰ্ট বিছৰ কিমান চলিছে এখন
এখন আপোনাৰ চলিছে 55000 55000 চলিছে 2020 চনৰ গাড়ী 20 চনৰ গাড়ী সব গাড়ী ভিতৰ দেখিছে খুব ধুনিয়া হৈ আছে যদি পছন্দ হৈছে ইকো স্পট লব পাৰে দাদা পেট্রোল না ডিজেল এখন ডিজেল হয় ডিজেল ভার্সনৰ গাড়ী ইকো স্পট যদি পছন্দ আছে লব পাৰে নেক্সট দাদা আছে এখন মহিন্দ্রা এক্সইভি 500 কিমান আছে প্রাইস এখন আছে আপোনাৰ 6,50,000 টাকা যদি লৈ আহে এক্সইভি 500 লৈ যাব পাৰিব সব না কিমান ধুনিয়া গাড়ী যদি পছন্দ হৈছে আহক দেৰি নকৰিব 2,00,000 মান দিলে ওলাব না ওলাব ওলাই যাব না 2,00,000 টাকা যদি লৈ আহে মহিন্দ্রা এক্সইভি 500 দাদা এখন আছে আপোনাৰ এক্সইভি 300 মহিন্দ্রা হয় এক্সইভি 300 W8 হয় এখনৰ প্ৰাইচ কিমান আহিছে এখন আছে আপোনাৰ 960,000 960,000 টাকা যদি লৈ আহে সানৰূপ ফেসিলিটি থকা এক্সইভি 300 ডুয়েল টন মানে দুটা কালার গাড়িখনৰ ভিতৰটো চাওক না গাড়িখনৰ চাওক কিমান মজা গাড়ী যদি আপোনালোকৰ পছন্দ হৈছে আহক দেৰি নকৰিব নগাঁও প্ৰিমিয়াম ক্ৰাছত আপোনালোকে এই গাড়িখন পাই যাব আৰু এই গাড়িখন লৈ আপোনালোকে ঘূৰিব পাৰিব ফৰিব পাৰিব আৰু দাদা কণ্টেক্ট কৰক দেৰি নকৰিব তো নেক্সট এখন আছে দাদা আপোনাৰ ক্রেটা এখনৰ প্ৰাইচ কিমান ৰাখিছে এখন আছে আপোনাৰ 790,000 790,000 টকা ক্রেটা গ্ৰে কালাৰ হয় দাদা এখনৰ মাইলেজ কিমান চলিছে এখন আপোনাৰ 50000 প্লাস আছে যদি আপোনালোকে এখন ক্রেটা লম বুলি ভাবিছে এখনো লব পাৰে এখনৰ আপোনাৰ ডাউন পেমেন্ট কিমান দিব লাগিব ডাউন পেমেন্ট 3,00,000 3,00,000 টকা লৈ আহক ক্রেটা আপোনালোকৰ ঘৰত নেক্সট দাদা এখন আছে আপোনাৰ বিটাৰা ব্রেজা প্রাইস কিমান ৰাখিছে এখন আছে আপোনাৰ 6,20,000 6,20,000 6,20,000 টকা বিটাৰা ব্রেজা 2,00,000 মান দিলে ওলাব না ওলাই যাব কিমান চলিছে গাড়িখন ভিডিআই বিটাৰা ব্রেজা যদি পছন্দ হৈছে লব পাৰে গাড়িখনৰ ভিতৰটো মই দেখুৱাই দিওঁ অকণমান কিয়নো গাড়িখন ভিতৰটো দেখিলে আপোনালোকৰ মনটো ভাল লাগি যায় সেইটো ময়ো বুজি পাওঁ আপোনালোকৰ ফিলিংছটো যদি পছন্দ হৈছে তো লব পাৰে বিটাৰা ব্রেজা নেক্সট দাদা আছে ৱেগনাৰ এখনৰ প্রাইস কিমান ৰাখিছে 4,00,000 টকা ৱেগনাৰ ডাউন পেমেণ্ট কিমান দিব লাগিব ডেৰ লাখ টকা যদি লৈ আহে এনেধৰণৰ এখন ৱেগনাৰ লৈ যাব পাৰিব য'ত নেকি এই গাড়ীখন পাব আপোনালোকে নগাঁও প্ৰিমিয়াম কাৰ্ছত 1,50,000 টকা লৈ আহক ৱেগনাৰ লৈ যাওক হুণ্ডা আমেজ এখন দেখাই আছো বহুতে মোক কমেণ্ট কৰিছিলে দাদা নিউ লুক্স এখন হুণ্ডা আমেজ দেখাব আজি দেখালোঁ দাদা প্ৰাইচ কওক এখন 5,90,000 5,90,000 টকাত হুণ্ডা আমেজ 1,50,000 মান দিলে আহিবনে 1,50,000 টকা লৈ আহক গাড়ীখনৰ মই ভিতৰত দেখাইছোঁ চাওক হুণ্ডা আমেজখনৰ ভিতৰটো চাওক না কিমান ধুনীয়া একদম এখন চেডান কাৰ যিখন কাৰ লৈ আপোনালোকে ইমেজ লৈ পুৰা ধামাকা ঘূৰিব পাৰিব কল কৰক আৰু গাড়ী লৈ যাওক দাদা নেক্সট এখন আছে চেণ্ট্ৰ' চেণ্ট্ৰ' এখন 4,25,000 টকা যদি লৈ আহে তেতিয়াহ'লে চেণ্ট্ৰ' এখন লৈ যাব পাৰিব দাদা এখন ডাউন পে'মেণ্ট কিমান দিব লাগিব 1,50,000 ডেৰ লাখৰ পৰা 1,80,000 টকা দিলে নিউ লুক্স এখন চেণ্ট্ৰ' লৈ যাব পাৰিব দাদা এখন মাইলেজ কিমান চলিছে মানে 50,000 কিলোমিটাৰ চলিছে নেক্সট দাদা এখন আছে চুইফ্ট ডিজায়াৰ এখন আপোনাৰ আছে 4,45,000 টকাত মাৰুতি চুজুকি চুইফ্ট ডিজায়াৰ যিখন চুইফ্ট ডিজায়াৰ আপোনালোকে বিচাৰি আছিলে আজি মই আপোনালোকক দেখালোঁ মাৰুতি চুজুকি চুইফ্ট ডিজায়াৰ আৰু আপোনালোকে দেৰি নকৰিব ডকুমেণ্ট লৈ আহক প্ৰিমিয়াম কাৰ্ছলৈ এনেধৰণৰ এখন চুইফ্ট ডিজায়াৰ লৈ যাওক যিখন চুইফ্ট ডিজায়াৰ আপোনালোকে 1,50,000 পৰা 1,70,000 টকা জমা দিলে লৈ যাব পাৰিব তো নেক্সট দাদা এখন আছে আপোনাৰ হুণ্ডা গ্ৰেনাইটেন এখনৰ দাম কিমান আহিছে 4,50,000 টকা হুণ্ডাই গ্ৰেনাইটেন দেৰি নকৰিব গাড়ী খুব ধুনীয়া হৈ আছে ব্রেজা এখনৰ দাম কিমান আহিছে হয় এইটো বন্ধ হোৱাৰ আগত এইটো আছিলে মডেলটো এখন পেট্ৰল ভাৰ্চন এখনৰ প্ৰাইচ কিমান আহিছে এখন 2020ৰ গাড়ী 8,90,000 আছে আঠ লাখ নব্বৈ হাজাৰ টকা তেওঁলোকে দাম ৰাখিছে বিটাৰা ব্রেজা আৰু যদি পছন্দ হৈছে ল'ব পাৰে দেৰি নকৰিব দুখন ব্রেজা আছে এখন হৈছে এখন আৰু এখন হৈছে এখন এখন ডিজেল এখন পেট্ৰল এখন এখন হৈছে ডিজেল আৰু এখন হৈছে পেট্ৰল হেচবেক কাৰ বিচাৰি থাকে তো হেচবেক কাৰ এখন দেখাইছো যিখন নাম হৈছে সুইফ্ট মাৰুতি সুজুকি সুইফ্ট নিউ লুক্স দাদা প্ৰাইচ কওক এখন জেডএক্সআই প্লাস হয় 2,20,000 যিখন কাৰ লৈ পেলাই আমি যাতে আমাৰ ঘৰৰ সকলোখিনি মানুহ যাতে ক'ৰবাত যাব পাৰোঁ তো সেই কথাটো চিন্তা কৰি আপোনালোকক আজি 7-seater এখন মাৰুতি চুজুকি
নিউ লুক্সৰ আৰ্টিগা এখন দেখুৱাই আছো যিখন আৰ্টিগাৰ দাম হ'ব কিমান 990 আৰু যিখন আৰ্টিগা আপোনালোকে নতুন কিনিবলৈ গ'লে ছমাহৰ ৱেটিং পিৰিয়ড দিব লাগিব তেতিয়াহে আপোনালোকে এনেধৰণৰ এখন আৰ্টিগা নতুন ল'ব পাৰিব কিন্তু কিয়নো আপোনালোকে নতুন কিনিব নতুন কিনিবলৈ ছমাহৰ ৱেট কিয় কৰিব গতিকে আহক পইচা লৈ আহক গাড়ী লৈ যাওক গাড়ী ৰেডি আছে প্ৰাইচটোতো ক'লেই ডাউন পেমেণ্ট কিমান দিব লাগিব ডাউন পেমেণ্ট 3.5-4 লাখমান টকা আহিব 3.5-3 লাখ টকা যদি লৈ আহে আপোনালোকে এখন আৰ্টিগা লৈ যাব পাৰিব 7-seater ZX-i আৰু যিখন আৰ্টিগা ZX-i ল'বলৈ গ'লে আপোনালোকে ছমাহৰ ৱেটিঙত থাকিব লাগে তো নেক্সট দাদা এখন আছে হুণ্ডাই এক্সেণ্ট এখন 4.25 লাখ টকা আছে 4.25 লাখ টকা হুণ্ডাই এক্সেণ্ট ডিজেল নে পেট্রোল পেট্রোল আপোনালোকক মই যিমানখিনি গাড়ী দেখালোঁ এই গাড়ীখিনিৰ ভিতৰত যদি আপোনালোকৰ যদি পচন্দ হোৱা নাই তেতিয়াহ'লে আপোনালোকে চিন্তা কৰিবলগীয়া একো নাই মোৰ ভিডিঅ' চাই থাকিব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ফেচবুকটো ফলো কৰি ৰাখিব মই এনেধৰণৰ ভিডিঅ' আপোনালোকলৈ সদায় লৈ আহিম যিটো ভিডিঅ'ৰ দ্বাৰা আপোনালোকে সহজতে এখন গাড়ী চাই কি নাই আপোনালোকে ল'ব পাৰিব তো এইখিনি আছিলে নগাঁও প্ৰিমিয়াম কাৰ্ছৰ ডিটেইলছ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব দেৰি নকৰিব ফটাফট আহক দাদাক লগ কৰক আৰু স্ক্ৰীণত আহি থকা নম্বৰত কণ্টেক্ট কৰক